ওলাইছে নোলাইগে আৰু তাত এটা এক্সিডেণ্ট হ'ল জীয়াই আছে নে মৰিলে ধৰিব পৰা নাই জনাবলৈ নাপাহৰিব আৰু এফালে ৰাতিপুৱাই সোনকালে উঠি কাপোৰবিলাক ধুই ললো যিহেতু ৰ'দ ওলাইছে ন আৰু পিছবেলা লাগে শুকাবগে বাৰু পিছবেলা মানে গধূলিলৈকে আৰু এফালে মানে ভিতৰত ভাইটিয়ে মাংস বনাই আছে মোক কৈছে আলু কাটি দিয়ক পিঁয়াজ কাটি দিয়ক নহৰু কাটি দিয়ক সেয়েহে মানে কাটি দিওঁ ইয়াক এফালে মানে মই কাটিবলৈ আহিছিলোহে সি এফালে কাটিয়ে ল'লে মই যাওঁগৈ আৰু পাক খাব হ'ব বনাই থাকা তুমি ভালকৈ বনাবা এইফালে আমাৰ যিটো ৰুমত থাকিবলগীয়া আছিলে আৰু ৰুমটোত লগাবলগীয়া আছে চিলিং আৰু এইফালে লগাবলগীয়া আছে কালাৰ আৰু কালাৰ লগোৱাৰ পিছতহে ৰুমটোত থাকিব পাৰিম আৰু এইফালে লগাবলগীয়া আছে গ্লাছ গ্লাছো লগাব লাগিব আৰু ৰুমটো এতিয়া ডেকৰেশ্যন কৰিবলৈ দোকানৰ পৰা বস্তু অলপ লৈ আহোঁগৈ আৰু এইটো ৰুমটো এনেও ল'বলগীয়া হ'বই ন কাৰণ আমি যিটো ৰুমত আছোঁ সেইটো ৰুমটো বহুত সৰু হৈ যায় আৰু এটা এক্সট্ৰা ৰুম লাগে আলহী চালহী আহিলে মানে থাকিবলৈ দিবলৈ যিটো ৰুমত এটা মানুহ থাকিবলৈ নোজোৰে সেইটো ৰুমত তিনিটা মানুহ থাকিবলগীয়া আছে পখিলাপেটি দুলৰাজ আৰু মই দৰ্জা বন্ধ কৰি লওঁ আৰু এতিয়া ওলাই থাকোঁ দোকানলৈ কাপোৰখিনি আহিয়ে ভৰাব লাগিব আৰু এইফালে কাপোৰ শুকালে আৰু মানে আজি ঘৰৰ ওচৰতে মেলা আছে মেলাও চাব যাব লাগিব এইফালে এইটো দুলৰাজক কি কৈ আছে ইয়াত মাইকী মানুহৰ মাজত মোৰ মতাটো ৰখাই থৈ দিছো মই ৰখাই থৈ দিছো এইফালে চা দে এইটো চা ববু ববু ও ভয় কৰিছে দে আকৌ কমলা এডোখৰ দিব আনি কি দিব অ দে আকৌ কমলা এডোখৰ নাই দিয়া দেখিছ নাই তই দে আকৌ পম্পি দে এটা দে মে পেটডাল চাপ কমলা এটা নিদিলি ন পম্পি দে আকৌ অ দিয়া চাই দে অ ক'ত যোৱা অ পেপাই আহিছে দৈ দৈ আহা অ ৰখ শুন বহা বহা এই দীপক বৰা মিলোৱা আগলৈ যাবি ঘৰত কালাৰ কৰিবলৈ কালাৰ লৈ লওঁ নে লৈ লোৱা লৈ লওঁ এই আগত আছে দোকান চিদিকৰ দোকানত ৰখাবি হা কি ৰং মাৰিবা নামা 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 আৰু এইফালে কালাৰ দোকান আহি পালোঁ কালাৰ কি লগালে ভাল হ'ব ঘৰত কালাৰ আপোনাৰ বাৰ্জাৰৰ কালাৰ হ'ব বাৰ্জাৰ তুমি এটা কাম কৰা নহ'লে হেৰি লিষ্টটো দিয়া কালাৰ কালাৰৰ লিষ্টটো আৰু কালাৰ আমাৰ ঘৰটোত কোনটো কৰিলে ভাল হ'ব সেইটো নাজানো বাৰু আৰু আপোনালোকেও যদি জানে তেনেহ'লে জনাই দিব মোক প্ৰটিন দিয়া প্ৰথমতে কেইবেগনি প্ৰটিন এতিয়া আপুনি এটা ৰুমত আপোনাৰ আৰু মই ভাবিছিলো ফল চিলিং লগাম বুলি ফল চিলিং নলগাওকে এইটোৱে লগাম চোৱাচোন এইটো কেনেকুৱা লাগিছে কোৱা এইটো ভাল হ'ব ন এচি বোৰ্ড লগাই দিওঁ তুমি এতিয়া প্ৰটিনটো দি দিয়া আৰু কালাৰটো পিছত লৈ যাম আৰু কি চিলিঙৰ বস্তু পিছত লৈ যাম হ'ব ঠিক আছে দি দিয়া দিয়া কালাৰ ৱালত মৰাৰ পিছত এটা ছাইডত ৱালপেপাৰ লগাম বুলি কৈছে হা ৱালপেপাৰ লগাব লাগিব ৱালপেপাৰ লগাব কালাৰ চাই লোৱা কোনটো পচন্দ হৈছে এইটো এইটো লেতেৰা নহয় ন লেতেৰা হ'লে গম নাপায় আকৌ ঠিক আছে মোক প্ৰটিনটো দি দিয়া আৰু গোটেইকেইটা ৰুমটো একেলগতে বনাব নোৱাৰোঁ ন আৰু সেয়েহে ভাবিছোঁ এটা এটাকৈ ৰুম বনাওঁ বুলি এটা এটাকৈ ৰুম বনাওঁ মানে ৰুমটো বনাই থোৱাই আছে প্ৰথম কালাৰ কৰিম তাৰপৰা চিলিং লগাব লাগিব তেনেকৈ এটা এটাকৈ ৰুম উলিয়াবগৈ লাগিব পটাপট উঠাই দিয়া হা আৰু এটা আনিলে হৈ যাব কি হ'ল চুচৰি আহিছিলে একেলগে মই দহ টকা দিলোঁ এতিয়া জানো ঠিকেই আছে অঁ মইও দেখিছিলোঁ অকণমান আগত চুচৰি চুচৰি আহি আছিলে আপুনি এইখিনি মোৰ এক্সিডেণ্ট হ'ল কামত আপোনাক মই সেই তাত দেখা পাই আহিলো আপুনি চুচৰি চুচৰি আহি আছিলে ন আৰু এইডোখৰ দেখিলো থিয় হৈ গ'ল এনেকে একটিং নকৰিব আকৌ যেনেকে আছে তেনেকেই খোজক লাগিলে চুচৰি চুচৰি নাহিব আৰু লোৱা হৈ গ'ল আমাৰ এইফালে টমটমতে আৰু কি যে হ'ব মানুহসকলৰো একেবাৰে গান্ধীনগৰ ব'লক লগতে যাওঁ বহি লোৱা বেটি তোমাৰ ধুনু ধুনু ঘৰ হৈ যাব এতিয়া ন ওচৰতে আছে ৰাস ৰাস চাবও যাব লাগিব আৰু পটককৈ ৰেডি হৈ আহোঁ সোমাই দিয়ক সোমাই দিয়ক ৰখাই দিয়ক ইয়াতে নমোৱা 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 অঁ এই ওপৰৰ গছখিনি এইখিনি গিৰাব লাগিব দলিয়াই দিয়া বেলি পৰিলে এন্ধাৰে হ'ল কেইটকা দিওঁ দিয়াচোন দিয়াচোন মানে কেইটকা সেইটো লওক ক'ত থবা এতিয়া ইয়াত নহয় ৰ'বা সেই একো নহয় ভিজিলে প্ৰব্লেম নাই প্ৰটিন অনা হৈ গ'ল বাৰু এতিয়া মিষ্টি আৰু ৰঙৰ কাৰণে পইচা যোগাৰ কৰিব লাগিব কেইদিনমান লাগিব বাৰু আৰু দুলৰাজৰ জন্মদিন আহি আছে ডিচেম্বৰত আৰু আপোনালোকে দুলৰাজক জন্মদিনৰ উপহাৰ হিচাপে অতি সোনকালে 3 লাখ ছাবস্ক্ৰাইবাৰ কৰি দিয়ক দুলৰাজৰ জন্মদিনৰ আগে আগে নহ'লে দুলৰাজে অকল 3 লাখ ছাবস্ক্ৰাইবাৰ হ'ল নাই সেইটোকে চাই থাকে সি য'ত সুখী ময়ো তাতে সুখী আৰু মই আকৌ তাকনো কেনেকৈ 3 লাখ ছাবস্ক্ৰাইবাৰ কৰি দিম আপোনালোকে কৰিলেহে কৰে আৰু আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই পেট পচা আৰু নিজ থু নহ'ব ছাবস্ক্ৰাইব কৰি দিব ঘৰৰ ওচৰতে ৰাস আছে ৰাস চাবলৈ যাওঁ ময়ো ৰেডি হ'লেও
পখিলা পিটিকো রেডি করে দিম। দুলরাজের জন্মদিন বলে কেকটো নাকাটে আপনাদের হেহে হুঙ্কালে 3 লাখ সাবস্ক্রাইবার করে দিয়ক। 3 লাখ সাবস্ক্রাইবারক কেক আর বার্থডে কেক একেলগতে কাটিম আর ময়ও রেডি হয়ে লো। আর আমি উলাই রেডি হয়ে ললো আর কত যাম? মাজরবাড়ির রাগ সাবলে। আর মাজরবাড়ির রাগ আমার ইয়াত সাংঘাতিক রাগ, সাংঘাতিক মানে আচরিত রাগ, বহুত ডাঙর রাগ পতা হয়। আর তালেকে গে আসো আর ধুনিয়াকৈ রাগ চাম, রাগ চাম মানে একেবারে ধুনিয়াকৈ চকৈ উঠিম, পকৰি খাম, তারপর ঘুগুনি খাম, তারপর আর বলি ভাবিছে নেকি বলে কয় দিয়া আক চকৈতো উঠিব নো রে পখিলা পিটির কারণে একদম কি করব উপায় নাই। আর মানে মানে ইমানে ঠান্ডা লাগছে তলত দুটা দুটা জ্যাকেট পিঁধি লো আর এই ফেলে আমার পখিলি বাইদেউ যাবানে? হ্যাঁ কি খাবা তাত? চিপস খাবা? অকল তাই চিপসটুকে চিনি পাই? বলা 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 মানে দরজা মারিবলে পাহরিছিল, নহলে চুর সুমাই কিনে সকলোর বস্তু লৈ গলে কালি কি খাবা ভীমকলটো? হ্যাঁ ভীমকলও নাপাবা 10 টকাত। হ্যাঁ 2 টকা রয়ে থাকিবলে সময় নাই, নহলে রাতিয়ে হয়ে যাব। তোমালোকক এটা কি শরণত ধরে কিনে বহিবলে কব লাগবে নাকি? হ্যাঁ বহা বহা বহাই দিয়া। রাগ বারু ইয়ারপরা বেশি দূর নহয়, আমিও আহি পাই গলো। হ্যাঁ পাই গলো ইয়ার বেশি দূর নাই। পখিলা বিটি টুপনি গলনি? নাই যোৱা ন? আৰু আহি পালো আৰু অলপ ওচৰতে আছে। কেই টকা টিকেট? 50 টকা। সেইটো ল 50 টকা বেছি হৈ গৈছে নেকি? নাই হৈছে, 40 বছৰ হৈ গ'ল ৰাধা কৃষ্ণৰ ৰাস ন। আৰু প্ৰথম আহি কিনি লৈছোঁ মাস্ক দুখন, ধূলি বালি বহুত আছে, পিন্ধি লোৱা। বাপৰে মানুহ ইমান বেছি পাহে দেখিবলৈ পাইছে, ফুল হৈ গ'ল ফিল্ডত। ৰাস মানে ইয়াত মূৰ্তি ৰাস হয় বাৰু, মূৰ্তি ৰাস চাম আগত প্ৰথমতে। সেই তালৈ যাওঁ আমি যোৱাতকৈ এইফালে টানি টানিহে নিব। হা এইটো লাগে, বেলুন লাগে। কি লাগে? আমি প্রথম সোমাই আহিলো ভিতরত, আর ভিতরত সোমার গমটো পাইছে ইফেলে মটকা কোয়া আছে। আর প্রথমতে টিকিট দুটা করে ললো, টিকিট দুটা করার পিছত একেবারে উপরত, উপরত যাওয়ার পিছত এইফেলে গাড়ি আছে, বাইক আছে। কি পাইছা জানো? নাই পোৱা। নাই পোৱা? ইমান ডাঙৰ কেনে মেলা পাতিছে, এদিনত ঘূৰি শেষ কৰিব নোৱাৰি, পায়ে 2-3 দিনমান লাগিবগৈ ন? এইফালে চাওক এতিয়া সেই ভিৰৰ মাজত আকৌ সোমাবগৈ লাগিব। এইটো মিঠাই লাইন ন? মিঠাই লাইন। আৰু আগত আছে কি? মণিহাৰী গৰম গৰম জেলেপি খাবানি? নাখাওঁ। এইফালে জেলেপি বনাই আছে, ইয়াৰ পৰা আগত যাব লাগিব, তাত আছে মূৰ্তি ৰাস চামগে বাৰু। এইফালে কি লোৱা হয় লৈ লোৱা, চাই লোৱা পটাপট। কাপ লও নি? লৈ লোৱা। কেই টকা? 100 টকা। ললা? ললো আৰু অকণমান ঘূৰি লওঁগে। হাতখন দিয়া, হাতখন দিয়া, কেলে হাতখন দিয়া, ঘূৰা। এনেকে ঘূৰা কথা কোৱা নাই, নহলে মেলাখন অকণমান চাই লওঁগে। এইফালে মিঠা পানকে খাই লওঁ, সেইটো লোৱা। অই মূৰ্তি চামগে আহা। গৈছো। আহা কি লৈছা? হয় ব্ৰেচলেট 200 টকা সোমাই আছে, লোৱা। আমাৰ ইয়াত বাৰু মানুহৰো ৰাস পতা হয়, আৰু ইয়াত মানে মানুহৰ নহয় মূৰ্তি ৰাসহে পতা হৈছে। এনেকৈ আগলৈকে মূৰ্তি আছে, মূৰ্তি চাই লাহেকেনে আমি এইফালেদি ওলাই যাব লাগিব। বেটি এইফালে নিনি দিছে। হা বলা উপলে পখিলা বেটি কি কৈছে? টোপনি গৈছে নেকি? নিনি গৈছে বোলে। নিনি গৈছে হেনো। এতিয়া বাহিৰলৈ ওলাওঁ ন? বাহিৰলৈ ওলাওঁ মানে একেবাৰে গৈ থাকোঁ। প্ৰথম আহোঁতে প্ৰতি বছৰে বনোৱা হনুমান মূৰ্তিটো চোৱাই হোৱা নাছিলে। আনন্দনগৰ মাজৰবাৰী, তাত এটা এক্সিডেণ্ট হ'ল, জীয়াই আছেনে মৰিলে ধৰিব পৰা নাই? বাইকত এক্সিডেণ্ট হৈছে। অঁ হয় বাইকত। ধেমাজি ডিষ্ট্ৰিক্ট পৰে হয় ছাৰ। জীয়াই আছে জানো? জীয়াই আছে। অঁ চাওকচোন, উঠাই চাওক, ভৰি হিলিছেনে চাওক না একবাৰ। এনেকুৱা বাইকটো গিৰিছে, উঠাইছিলে, উঠাই কিনে এনেকুৱা দেখিছে, সিহঁতে মানে ভয় খালে, ভয় খালে। অঁ কোনোবাই অঁ কোনোবা আছে যদি লুটিয়াই দিয়কচোন। এই ভৰি থোৱা এইডাল পুৰা মাথাত সোমাই গ'ল, নাই নাই ডেট চাগে। যদি জীয়াই আছে কি ঠিকনা? মাতি দিয়ক, কাম পুলিচ মাতি দিয়ক। আজি এখেতৰ হৈছে, কালি আমাৰ হ'ব, মোবাইল চোবাইল আছে যদি উলিয়াই দিয়ক, কল কৰক ঘৰলৈ। তেল লাগি আছে না? পাসপোর্ট কি খুলখা নে? পাসপোর্ট খুলখা না? পুলিশক মাতো আকো আপোনালোকে, গাঁৱৰ মানুহ কোনোবা চিনি পায় যদি। কত হয় ঘৰ ভাই? সেঙাজান। সেঙাজান? সেঙাজান। এফালে এম্বুলেন্স আহি গল। বহুত কঠিন হৈছে, মাথাত সোমাই গ'ল এডাল, ভৰি থোৱাডাল। 2 ঘণ্টা হৈ গ'ল জীয়াই আছে। ওলাই দিয়ক, ওলাই দিয়ক। ওলাইছে? ওলাইছে। ওলাইছে? নোলায়গে আৰু। হা নোলাবগে? হা সোমাই গ'ল, নোলায় আৰু। বহুত বেয়াকৈ সোমালে মানে। আৰু ৰৈ নাথাকোঁ, আমিও ওলাই থাকোঁ। সেইফালে বহুত বস্তু লোৱা হৈ গ'ল, বহুত বস্তু মানে ডিকিত ভৰাই ল'ব লাগিব। ভৰাই লোৱা, আঁতৰি দিয়া, দেহা আঁতৰি দিয়া। আমি ওলাই থাকোঁ মানে যাবতো লাগিব, এইফালে কম্বল লৈ ল'লে, কম্বল লৈ ল'লে মানে কম্বল নহয় কি এখন নতুনকৈ আহিছে যদি সাবস্ক্রাইব কৰি ল'ব আৰু আজিলৈ বাই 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 বাই।
ওকে না টাটা কই দিয়া টাটা বাই বাই।